আজি আমি হাৰে হিমজি অসমীয়া, আজি অসমখনৰ কাৰণে কাম কৰিছোঁ, অসমখনৰ কাৰণে মৰিম, অসমখনতে জীয়াই থাকিম। অসমৰ মুখ্যমন্ত্ৰীয়ে বাৰে বাৰে কয় যে এওঁলোকৰ ভোট নালাগে, এওঁলোকৰ উন্নয়ন নকৰোঁ, এওঁলোকৰ ওপৰেদি বলডুজাৰ চলাম, এওঁলোকৰ মাদ্ৰাছা ভাঙি দিম। মানুহখিনিক যদি বেয়া পায় হয় গুলিয়াই মাৰি দিয়ক, নহ'লে ৱাল দি ছাইড কৰি দিয়ক। অন্য বস্ত্ৰৰ বাসস্থান এইখিনি কাঢ়ি নিয়াৰ অধিকাৰ তেওঁলোকৰ নাই। চৰকাৰে মানুহক মানুহ হিচাপে গণ্য কৰক, মানুহক মানুহ বুলি ভাবক। আমি কৈছোঁ যে যোৱাকালি মই এটা টক শ্ব'ত মই সুধিছিলে যে অসমৰ মুখ্যমন্ত্ৰীয়ে বাৰে বাৰে কয় যে এওঁলোকৰ ভোট নালাগে, এওঁলোকৰ উন্নয়ন নকৰোঁ, এওঁলোকৰ ওপৰেদি বলডুজাৰ চলাম, এওঁলোকৰ মাদ্ৰাছা ভাঙি দিম, এওঁলোকক অমুক কৰিম তমুক কৰিম, এনেকুৱা ধৰণৰ শব্দবোৰ দি যিধৰণে তুচ্ছ তাচ্ছিল্যৰ যি অন্যায় অত্যাচাৰ কৰি আছে, সেইকাৰণে যোৱাকালি মই কৈছোঁ যে যদি মুখ্যমন্ত্ৰী ডাঙৰীয়া এজন ৰজা হৈ প্ৰজাক যদি জন্তুৰ দৰে কেৱল অত্যাচাৰ কৰে, প্ৰজাক যদি তেওঁৰ যিখিনি সা সুবিধা সংবিধান দিছে নিদিয়ে, তেতিয়া এজন ৰজা হৈ যদি এইখিনি নিদিয়ে, তেনেহ'লে তেওঁলোকক ৱাল দি ছাইড কৰি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰক, তেওঁলোকে তেনেকৈ থাকিব। আজি আমি হাৰে হিমজি অসমীয়া, আজি অসমখনৰ কাৰণে কাম কৰিছোঁ, অসমখনৰ কাৰণে মৰিম, অসমখনতে জীয়াই থাকিম। তাৰপিছতো যদি এজন মুখ্যমন্ত্ৰী হিচাপে একো নিদিম বুলি কয়, কেৱল বলডুজাৰ নীতি দিব, কেৱল তেওঁলোকৰ মাদ্ৰাছা ভাঙি দিব, তেওঁলোকৰ খোৱা খাদ্য কাঢ়ি ল'ব, এই ধৰণৰতো আৰু মানে হিটলাৰী শাসনতন্ত্ৰ আৰু ভাৰতবৰ্ষত নাই। গতিকে হিটলাৰী এই হৈৰাতন্ত্ৰ আৰু ৰাজতন্ত্ৰ যদি চলাই আছে, এই চলোৱাৰ পৰিৱৰ্তে যদি মানুহখিনিক যদি বেয়া পায় হয় গুলিয়াই মাৰি দিয়ক, নহ'লে ৱাল দি ছাইড কৰি দিয়ক, তেনেহ'লে মুখ্যমন্ত্ৰী তেনেহ'লে আৰু এই কথাবিলাক কোৱাৰ আপত্তি নাথাকিব। সেইকাৰণে কৈছোঁ যে মানুহখিনিক হয় গুলিয়াই মাৰি দিয়ক, নাইবা ৱাল দি ছাইড কৰি দিয়ক, তেওঁলোকে যেনেকৈ পায় যি কৰি পায় জীয়াই থাকিব আৰু, এইটোৱে কথা আৰু। চাওক, আজি বৰ্ধিত কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হ'ল। আপোনালোকে জানে যে অসমৰ সাম্প্ৰতিক পৰিস্থিতি, অসমৰ সংখ্যালঘুসকলৰ ওপৰত যি নিৰ্মম অন্যায় আৰু অত্যাচাৰ চলি আছে, এই সন্দৰ্ভত আগন্তুক দিনত সদৌ অসম সংখ্যালঘু ছাত্ৰ নিয়োগী কাৰ্যপন্থা থাকিব। সেই কাৰ্যপন্থা সম্পৰ্কে আমি আলোচনা কৰিলোঁ আৰু শেহতীয়াভাৱে আমি যি জনতাৰ কাৰ্যসূচী ৰূপায়ণ কৰি আছোঁ, এই জনতাৰ কাৰ্যসূচী আমাৰ বাহাল থাকিব। তাৰপিছতো আমি যদি চৰকাৰে কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰে বা আমাৰ ওপৰত যদি অন্যায়বিলাক চলাই থাকে, তেনেহ'লে দিছপুৰ চলা যাত্ৰা কাৰ্যসূচী ল'ম আৰু আইনী দিশত আমি ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আইনী দিশতো আমি যুঁজিবৰ কাৰণে মানৱ মহামান্য উচ্চতম ন্যায়ালয়ত যুঁজিবৰ কাৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। লগতে আমি দিছপুৰ দিল্লীত আমি আৰু মানে অলপ গণতান্ত্ৰিকভাৱে আৰু অধিক শক্তিশালীভাৱে আন্দোলন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু বিশেষকৈ নামনি, উজনি আৰু বৰাক এই তিনিওখন জিলাত আমি নাগৰিক অভিৱৰ্তন পাতি সংখ্যালঘুসকলৰ যি সমস্যা আছে আৰু সংখ্যালঘুসকলৰ ওপৰত যি নিৰ্মম অত্যাচাৰ চলিছে, এই কথা বাৰ্তাবিলাক লৈ আমি তিনিখন অভিৱৰ্তন পাতিম আৰু এই অভিৱৰ্তনৰ যিখিনি মাইনৰ্ছ হ'ব, এই মাইনৰ্ছখিনি লৈ আকৌ আমি এই সংখ্যালঘু জনগণৰ কাৰণে আমি যুঁজিবৰ কাৰণে প্ৰস্তুত হৈছোঁ। গতিকে চৰকাৰক আজিৰ এই বৰ্ধিত কাৰ্যনিৰ্বাহক সভাৰ জৰিয়তে আমি এটা আহ্বান জনাইছোঁ, চৰকাৰে মানুহক মানুহ হিচাপে গণ্য কৰক, মানুহক মানুহ বুলি ভাবক, এইসকলো মানুহ, এইসকল কোনো জন্তু নহয়। গতিকে এইসকলৰ যিখিনি ন্যায্য প্ৰাপ্য ভাৰতীয় সংবিধানে দিছে অন্য বস্ত্ৰৰ বাসস্থান, এইখিনি কাঢ়ি নিয়াৰ অধিকাৰ তেওঁলোকৰ নাই। গতিকে তেওঁলোকক দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে আহ্বান জনাইছোঁ। অন্যথায় আমচোৰ শক্তিশালী ভয়াৱহ গণতান্ত্ৰিক আন্দোলনৰ কাৰণে সাজু থাকিবৰ কাৰণে আমি অসম চৰকাৰক স্পষ্টভাৱে সকিয়াইছোঁ। আমি কৈছোঁ যে যোৱাকালি মই এটা টক শ্ব'ত মোক সুধিছিলে যে অসমৰ মুখ্যমন্ত্ৰীয়ে বাৰে বাৰে কয় যে এওঁলোকৰ ভোট নালাগে, এওঁলোকৰ উন্নয়ন নকৰোঁ, এওঁলোকৰ ওপৰেদি বলডুজাৰ চলাম, এওঁলোকৰ মাদ্ৰাছা ভাঙি দিম, এওঁলোকক অমুক কৰিম তমুক কৰিম, এনেকুৱা ধৰণৰ শব্দবোৰ দি যিধৰণে তুচ্ছ তাচ্ছিল্যৰ যি অন্যায় অত্যাচাৰ কৰি আছে, সেইকাৰণে যোৱাকালি মই কৈছোঁ যে যদি মুখ্যমন্ত্ৰী ডাঙৰীয়া এজন ৰজা হৈ প্ৰজাক যদি জন্তুৰ দৰে কেৱল অত্যাচাৰ কৰে, প্ৰজাক যদি তেওঁৰ যিখিনি সা সুবিধা সংবিধান দিছে নিদিয়ে, তেতিয়া এজন ৰজা হৈ যদি এইখিনি নিদিয়ে, তেনেহ'লে তেওঁলোকক ৱাল দি ছাইড কৰি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰক, তেওঁলোকে তেনেকৈ থাকিব। আজি আমি হাৰে হিমজি অসমীয়া, আজি অসমখনৰ কাৰণে কাম কৰিছোঁ, অসমখনৰ কাৰণে মৰিম, অসমখনতে জীয়াই থাকিম। তাৰপিছতো যদি এজন মুখ্যমন্ত্ৰী হিচাপে একো নিদিম বুলি কয়, কেৱল বলডুজাৰ নীতি দিব, কেৱল তেওঁলোকৰ মাদ্ৰাছা ভাঙি দিব, তেওঁলোকৰ খোৱা খাদ্য কাঢ়ি ল'ব, এই ধৰণৰতো আৰু মানে হিটলাৰী শাসনতন্ত্ৰ আৰু ভাৰতবৰ্ষত নাই। গতিকে হিটলাৰী এই হৈৰাতন্ত্ৰ আৰু ৰাজতন্ত্ৰ যদি চলাই আছে, এই চলোৱাৰ পৰিৱৰ্তে যদি মানুহখিনিক যদি বেয়া পায় হয় গুলিয়াই মাৰি দিয়ক, নহ'লে ৱাল দি ছাইড কৰি দিয়ক, তেনেহ'লে মুখ্যমন্ত্ৰী তেনেহ'লে আৰু এই কথাবিলাক কোৱাৰ আপত্তি নাথাকিব। সেইকাৰণে কৈছোঁ যে মানুহখিনিক হয় গুলিয়াই মাৰি দিয়ক, নাইবা ৱাল দি ছাইড কৰি দিয়ক, তেওঁলোকে যেনেকৈ পায় যি কৰি পায় জীয়াই থাকিব আৰু, এইটোৱে কথা আৰু।